মানুহজনৰ জন্মদিন উপলক্ষে কি কি গোটাইছিলোঁ এইখিনিকে দেখুৱাই লৈছোঁ এয়া মাংস আৰু আলু কাটি লৈছোঁ লগতে এয়া আছিলে ডাংবডি আৰু আলু ভাজি বনাবৰ কাৰণে লগতে এইফালে মই কাটি লৈছোঁ বেঙেনা ফ্ৰাই কৰিবৰ কাৰণে আৰু নহৰু পিঁয়াজ গোটাই ৰাখিছোঁ আজি সম্পূৰ্ণ তেওঁ ভালপোৱা বস্তুবিলাকে বনাবলৈ লৈছোঁ আৰু গোটেইখিনি বস্তু ধুনীয়াকৈ গোটাই ল'লোঁ আৰু আশা কৰোঁ ভিডিঅ'টো চাই আজি আপোনালোকে ভাল পাব আৰু মাংসৰ সম্পূৰ্ণ ৰেচিপিটো এয়া লৈ আহিছোঁ আজি এটা বেলেগ ধৰণে বনাম বুলি লৈছোঁ এয়া সোৱাদ অনুসৰি নিমখ একেবাৰে মই ব্যৱহাৰ কৰিছোঁ ইয়াৰ পিছতে ইয়াত আমি ব্যৱহাৰ কৰিম সকলোবিলাক মছলা প্ৰথমতে এয়া হালধি গুড়ি ব্যৱহাৰ কৰিছোঁ তাৰপিছতে ইয়াতে ধনিয়া গুড়ি এক চামুচ তাৰপৰা আমি ইয়াত ব্যৱহাৰ কৰিম জিৰা গুড়ি আদা এক চামুচতকৈ অকণমান কম আৰু লগতে এতিয়া এয়া দেখিছে নহয় এয়া চফ যিটো আমি তামোল পাণৰ লগত খাওঁ যে চফগুটি সেই চফগুটি মই এয়া গুড়ি কৰি ৰাখিছিলোঁ তাৰো এক চামুচ মই এতিয়া ইয়াতে দি দিম এচামুচ মানে সম্পূৰ্ণ এক চামুচ নহয় অলপ দি দিছোঁ তাৰপাছতে মই আকৌ এয়া জলকীয়া আনি পেলাই ঘৰতে চিলি ফ্লেক্স বনাই ৰাখোঁ ইয়াৰে ডেৰ চামুচ মই ব্যৱহাৰ কৰিম আপোনালোকে কিমানখিনি জোখত জ্বলা খাব বিচাৰে সিমানখিনি জোখত আপোনালোকে ব্যৱহাৰ কৰিম যিহেতু ৰঙা জলকীয়াটো আজি মোৰ ওচৰত নাই জলকীয়া গুড়ি এয়া নহৰু আৰু আদা বটি লৈছিলোঁ তাৰো অকণমান ইয়াতে দি দিলোঁ দি পেলাই এয়া পিঁয়াজ ইয়াতে এতিয়া দি দিম তাৰপিছতে আমি কাটি লোৱা বিলাহী এটা আলু গোটেই মছলা বস্তুখিনি আজি একেলগে দি লৈছোঁ আৰু ইয়াতে এতিয়া কেঁচা মিঠাতেল ব্যৱহাৰ কৰিব প্ৰায় পাঁচ চামুচ ছয় চামুচমানৰ জোখত মই মিঠাতেল কেঁচা মিঠাতেল ব্যৱহাৰ কৰিছোঁ এতিয়া হাতেৰে খুব ধুনীয়াকৈ সানক মেৰিনেট কৰি ৰাখিব লাগিব তাৰপাছতে আকৌ মই গৰম মছলাও মেৰিনেট কৰাৰ আগতেই অকণমান আধা চামুচমান গৰম মছলা ব্যৱহাৰ কৰিছোঁ এতিয়া ধুনীয়াকৈ আপোনালোকে হাতেৰে সানক যেতিয়া মানে ভালকৈ সানিব যাতে প্ৰত্যেকবিধ মানে পিছ মা মাংসতে মছলাখিনি ধুনীয়াকৈ সোমাই যাব পাৰে আৰু খুব ধুনীয়াকৈ আপোনালোকে ৰাখিব যদি আপোনালোকৰ ওচৰত সম্ভৱ হয় এঘণ্টাৰ পৰা ডেৰ ঘণ্টা ভিত আপোনালোকে মেৰিনেট কৰি ৰাখি থ'ব মোৰ অৱশ্যে সময় নাছিলে কাৰণে মই লগালগ বনাবলৈ লৈছোঁ লগালগ বনালেও বেয়া নহয় খুব ধুনীয়া হয় আজি মাংসখিনি টেষ্ট কিন্তু বহুত বেলেগ হৈছিলে খাবলৈ বহুত সোৱাদ হৈছিলে আৰু আশা কৰোঁ এই পদ্ধতিত আপোনালোকেও বনাই খাব বুলি আশা ৰাখিলোঁ মই চব দি দিছোঁ ইয়াতে আলু কাটি পেলাই আলু মই একেলগে দি মেৰিনেট কৰি লৈছোঁ তাৰপাছতে কেৰাহী গৰম হ'ল কাৰণ আমিতো মিঠাতেল মেৰিনেট কৰোঁতে দি আছোঁৱেই বেলেগকৈ আৰু ইয়াত মিঠাতেলৰ কোনো প্ৰয়োজন নাই সেই যে চাৰে পাঁচ চামুচমানৰ জোখৰ মিঠাতেল সেই মিঠাতেলতেই আমাৰ আজি মাংসখিনি সম্পূৰ্ণ বনাই হৈ যাব প্ৰথম অৱস্থাত মই গেছটো কিন্তু বহাই ৰাখিছোঁ একদম ফুল ফ্লেমত দি লৈছোঁ এতিয়া পাঁচ মিনিট সম্পূৰ্ণ ভাজিম পাছৰ পৰা সাত মিনিটমান একদম পূৰা বেছিকৈ আপোনালোকে জুইটো দি পেলাই ভাজিব যেতিয়া পাছৰ পৰা সাত মিনিটমান এনেকৈ একেৰাহে আপোনালোকে হেতা মাৰি মাৰি লৰাই থাকিব তাৰপাছত আপোনালোকে গেছটো মিডিয়ামটো ল'ত ৰাখি দিব এতিয়া এইফালে আকৌ মই কেৰাহীখন পাতি থৈছোঁ বেঙেনাখিনি ফ্ৰাই কৰি ল'ম বুলি পেলাই আজি এই পাৰ্টিটো যে আমি কৰিছোঁ এওঁ কিন্তু গম নাপায় সম্পূৰ্ণ তেওঁ আজি আমি এইখিনি যে গোটাই লৈছোঁ তেওঁ গম নাপায় তেওঁ ৰাতিপুৱাই নটা বজাতে যায় ৰাতি চাৰে নটামানত ঘৰ সোমাই আহি সেইকাৰণে তেওঁ এই জন্মদিনটো মই কৈছিলোঁ যে মোৰ ফালৰ পৰা যিখিনি বিশেষ কৰিব পাৰোঁ সেইখিনি কৰিম বুলি আৰু এই মাংসখিনি চাওকচোন কিমান ধুনীয়াকৈ উতলি আছে আৰু মাংসৰ পৰা কেনেকৈ তেলো ওলাইছে আৰু যিহেতু ব্ৰইলাৰ মাংস ব্ৰইলাৰৰ পৰা যথেষ্টখিনি পানী ওলাই ইয়াত আৰু বেলেগে পানী ব্যৱহাৰ কৰোঁ কৰিবও নালাগে কোনো ধৰণৰ ইয়াত মছলা ব্যৱহাৰো কৰিব নালাগে এক চামুচমান চেনি চাহ খোৱা চামুচেৰে আপোনালোকে ব্যৱহাৰ কৰিব যদি চেনি নাখায় আপোনালোকে নালাগে দিবলৈ তাৰপাছতে তেওঁ যিহেতু গমেই নাপায় এইখিনি গোটাইছিলোঁ বুলি পেলাই আৰু ঘৰৰ মানে ভাবিছোঁ আৰু তেওঁ ভাল পোৱা বস্তুকেইটাকেই বনাম বুলি আৰু তেওঁৰ মনটো ভাল লাগিব আনকালে তেওঁ সদায় ঘৰত থাকে এতিয়া আৰু কি বন্ধবাৰে পৰে বা কিবা এটা হয় ঘৰত মানে বজাৰ সমাৰ তেওঁ কৰি আনি দিয়ে গোটাই দিওঁ কিন্তু এইবাৰ সম্পূৰ্ণ মই নিজেই আনিছোঁ তেওঁ গমেই নাপায় কাৰণ তেওঁ ৰাতিপুৱা ডিউটিত ওলাই যায় নটা বজাত আৰু গধূলি চাৰে নটা কেতিয়াবা নটা এনেকুৱাত সোমাইহি আৰু কোৱাও নাই আমি এইখিনি যোগাৰ কৰিছোঁ বুলি পেলাই ভাত কিহে বনাইছিলা মাজতে ফোন এটা কৰি সুধিছিলোঁ তেতিয়া মই কৈছিলোঁ কণী আছিলে কণী জোলেই আজি অকল ভাত খাব লাগিব ঠিক আছে হ'ব দিয়া বেছি নবনাবা বুলি এনেকৈয়ে কৈছিলে আৰু এয়া চব মাংস বনাই হৈ গ'ল লগতে ফটোকে কপিও দি দিলোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে সেইটো কিন্তু জনাবলৈ নাপাহৰিব